এফালে বিজয়া দশমী আর আনফালে গুরুজনার আজি 576 সংখ্যক জন্মোৎসব আবির্ভাব তিথি আর যার বাবে আজি বিভিন্ন প্রান্তর যিনি সত্র নামঘর সকলতে একই পরিবেশে বিরাজ করেছে। আর তেজপুরের পরিবেশ দেখাইছো, তেজপুরতে গুরু জয়ন্তী উপলক্ষে উলিয়া হয়েছে বৃহৎ ভাগবত শোভাযাত্রা, হরিনামর ধ্বনিরে রজন জ্বলাইছে তেজপুরের পরিবেশ। বাম পর্বতীয় পহুমরা চুবুরীত আয়োজন করা হয়েছে এই বর্ণাঢ্য কার্যসূচীর, যি কার্যসূচীর পোনপটীয়া সম্প্রচার আপনার আমি দেখাম। রূপজ্যোতি গোস্বামী আমার সঙ্গে সংযুক্ত হয়েছে। হয় রূপজ্যোতি, নিশ্চয়কৈ নীলাক্ষী, আজি বিজয়া দশমী আৰু দেৱী বন্দনাৰ সমান্তৰালভাৱে সাংস্কৃতিক নগৰী তেজপুৰ মুখৰিত হৈছে হৰি নামৰে। আজি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 776 সংখ্যক জন্ম জয়ন্তী, আৰু এই জন্ম জয়ন্তী উপলক্ষে এনেদৰে তেজপুৰ বাম পৰ্বতীয়া পহুমৰা চুবুৰী ৰাইজ এয়া এনেদৰে ভাগৱত যাত্ৰালৈ ওলাইছে। মুখতীৰ্থ পৰশ আছে, পৰশে দেখুৱাইছে, হৰি নামৰে মুখৰিত হৈ পৰিছে। আৰু যি পৰম্পৰা, বৰ কাপোৰ পাৰি মোৰ সতীৰ্থ পৰশে দেখাব, বৰ কাপোৰ পাৰি এনেদৰে ভাগৱতক আদৰা হয়, এয়া সুন্দৰ পৰম্পৰা, অসমীয়া সংস্কৃতি, এয়া অসমীয়া জাতিৰ জনক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ যি আদৰ্শ, যি সংস্কৃতি, এয়া প্ৰতিফলিত হয় আমাৰ গাঁৱে চহৰে নগৰে ভূঞে। এনেদৰে বৰ কাপোৰ পাৰি এয়া ভাগৱত সতীৰ্থ পৰশে দেখুৱাইছে, ভাগৱতক আদৰা হয়, এই বৰপৰা এয়া দেখিবলৈ পোৱা গৈছে, এয়া আদৰা হয়। এনেদৰে এয়া ভাগৱত যাত্ৰা আমি দেখুৱাইছোঁ, সুন্দৰ পৰিৱেশ, দেৱী বন্দনাৰ সমান্তৰালভাৱে আজি মহাপুৰুষজনাৰ জন্ম জয়ন্তী উপলক্ষে এয়া ভাগৱত যাত্ৰা তেজপুৰ পহুমৰা চুবুৰী নামঘৰ সমিতিৰ উদ্যোগত এনেদৰে যাত্ৰা উলিওৱা হৈছে, আৰু এনেদৰে আদৰা হৈছে ভাগৱতক আৰু সেৱা লৈ তেওঁলোকৰ মংগল কামনা কৰাইছে। আমি দেখুৱাইছোঁ ভাগৱত যাত্ৰাৰ এয়া দৃশ্য, সেৱা কৰা হৈছে, এয়া অসমীয়া জাতিৰ জনক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে যি আদৰ্শ, যি ৰীতি নীতি দেখুৱাই থৈ গ'ল, সেই ৰীতি নীতি এনেদৰে প্ৰতিফলিত হৈছে প্ৰতিখন গাঁৱত। আমি এই দৃশ্য দেখুৱাইছোঁ। আপোনালোক কিমান দূৰ পৰিভ্ৰমণ কৰিব? আমি প্ৰায় 2 কিলোমিটাৰমান পৰিভ্ৰমণ কৰিম। হয়, মই নামৰ মাজলৈ যাব বিচাৰিছোঁ। আইসকলে নাম দি আছে, আমি নামৰ মাজলৈ যাব বিচাৰিম। তেজপুৰ পহুমৰা চুবুৰী দৃশ্য আমি দেখুৱাইছোঁ। মই পুনৰবাৰ কৈছোঁ যে অসমীয়া জাতিৰ জনক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আজি 776 সংখ্যক জন্ম জয়ন্তী, আৰু এই জন্ম জয়ন্তী উপলক্ষে তেজপুৰ পহুমৰা চুবুৰীত এক বিশাল ধৰ্মীয় শোভাযাত্ৰা তথা ভাগৱত যাত্ৰা উলিওৱা হৈছে। আৰু এই ভাগৱত যাত্ৰা আমি দৃশ্য দেখুৱাইছোঁ গাঁৱে গাঁৱে, এক পৰিৱেশ, সুন্দৰ পৰিৱেশ, চাওক, বৰ কাপোৰ পাৰি দি এনেদৰে প্ৰতি ঘৰৰ সন্মুখত বৰ কাপোৰ পাৰি দিয়া হৈছে, আৰু এই বৰ কাপোৰ পাৰি ভাগৱতক সন্মান জনাই তেওঁলোকে ভাগৱতৰ পৰা আশীৰ্বাদ ল'ব, গুৰুজনাৰ পৰা আশীৰ্বাদ ল'ব,
তেওঁলোকৰ মংগল কামনা কৰি যাতে ঘৰ সংসাৰ সুকলমে চলে তাৰ কামনা কৰা হ'ব। এয়া বৰ কাপোৰ পাৰি দিয়া হয়, এয়া অসমীয়া জাতিৰ জনক মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে দেখাই যোৱা যি আদৰ্শ, এয়া চাওক কি এক সুন্দৰ আধ্যাত্মিক তথা ধৰ্মীয় পৰিৱেশ গাঁৱে গাঁৱে সৃষ্টি হৈছে। তেজপুৰৰ গাঁৱে গাঁৱে প্ৰতিটো সত্ৰ নামঘৰত এই পৰিৱেশ দেখিবলৈ পোৱা গৈছে। এনেদৰে বৰ কাপোৰ পাৰি দিছে আৰু সেই বৰ কাপোৰৰ ওপৰে আদৰা হৈছে। মই এই দৃশ্য দেখুৱাইছোঁ তেজপুৰ পহুমৰা চুবুৰী। কি ক'ব, এক সুন্দৰ পৰিৱেশ। আমাৰ বামভগতীয়া পহুমৰা চুবুৰীৰ এইবাৰ 52 সংখ্যক শ্ৰীমন্ত শংকৰদেৱৰ জন্মোৎসৱ আমি উলহ মালহেৰে সমূহ গাঁওবাসীয়ে উদযাপন কৰিছোঁ। ইয়াত সম্পূৰ্ণ ৰাইজৰ সহযোগিতা আছে। আজি অষ্টমী দশমী যদিও বিজয়া দশমী যদিও ৰাইজৰ শংকৰদেৱৰ প্ৰতি যিটো উৎসাহ, যি বৈষ্ণৱ পৰম্পৰা, এফালে দেৱী বন্দনা এফালে হৰিনাম মুখৰিত হৈ আছে তেজপুৰ। হয় হয়, আজি তথাপিও আমাৰ কিন্তু আমি বৈষ্ণৱ ধৰ্মৰ যি পৰম্পৰা তাক আমি অক্ষুণ্ণ ৰাখিবলৈ সক্ষম হৈছোঁ। মই কেমেৰা পাৰ্চন পৰশাক দেখুৱাম কেনেদৰে ধীপ দীপ ধূপ দীপ নৈবদ্য লৈ এয়া তেওঁলোকৰ যি পৰম্পৰা ৰক্ষা কৰিছে, যি মহাপুৰুষজনাই যি এক শৰণ ধৰ্মৰ যি প্ৰৱৰ্তন কৰি গৈছিলে তাৰ প্ৰতিফলন দেখিবলৈ পোৱা গৈছে। সাংস্কৃতিক নগৰী তেজপুৰৰ প্ৰতিখন গাঁও আৰু প্ৰতিটো নামঘৰ সত্ৰ তেনেদৰে দেখিবলৈ পোৱা গৈছে। এয়া সুন্দৰ পৰিৱেশ। মই কেমেৰা পাৰ্চন পৰশক এনে পৰিৱেশ দেখাবলৈ বিচাৰিছোঁ। আচলতে যি ধৰণৰ এক বিজয়া দশমী উপলক্ষে দেৱী বন্দনাৰে মুখৰিত হৈ আহিছে আৰু এই আচক কেনেদৰে লৈ আহিছে বৰ তেওঁৰ পৰা জানিব কি ক'ব। ভাল লাগিছে, আশীৰ্বাদ বিচাৰিছোঁ ভগৱানৰ। হ'ল ৰীতি নীতি আমাৰ ধৰ্মীয় পৰম্পৰা, মহাপুৰুষজনাই যি আদৰ্শ, যি ৰীতি নীতি দেখুৱাই থৈ গৈছে সেই ৰীতি নীতি আমি পোনপটীয়াকৈ দেখুৱাইছোঁ। এনেদৰে জন্ম উৎসৱ উপলক্ষে তেজপুৰতো এতিয়া হৰিনামৰে মুখৰিত হৈ পৰিছে।